নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম যদিহে পুৱা উঠি পায় এই এটা শব্দ তেন্তে বুজি লওক আপোনাৰ ঘৰলৈ মা লক্ষ্মীৰ প্ৰৱেশ ঘটিব। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, যদিহে নিয়মিতভাৱে ঠিক পুৱাৰ ভাগত এনে কিছুমান ইংগিত বা সংকেত আপুনি পাই থাকে তেন্তে ইয়াৰ পৰা বুজিব পৰা যায় যে হয়তো আপোনাৰ ওপৰত স্বয়ং দেৱী লক্ষ্মীৰ শুভ দৃষ্টি পৰিছে বা ভৱিষ্যত আপোনাৰ কোনো অৰ্থজনিত সমস্যা দূৰ হ'বলৈ ধৰিছে। যদিহে এনে সংকেতসমূহ আপুনি পাই থাকে তেন্তে বুজিব যে আপোনাৰ ভাগ্য আহিব লগা সময়ত পৰিৱৰ্তন হোৱাৰ দিশে, আপোনাৰ বাবে শুভ সময়ৰ আগমন হ'ব ধৰিছে। গতিকে জানো আহক, আপুনি ৰাতিপুৱা পুৱা এনে কোনবোৰ সংকেত আছে যিয়ে আপোনাৰ ভাগ্য সলনি হোৱাৰ ইংগিত বহন কৰে। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, যদিহে আপুনি নিয়মিতভাৱে পুৱা উঠিয়েই শংখধ্বনি বা মন্দিৰৰ ঘণ্টাৰ শব্দ শুনা পায় বা এইদৰে আপুনি নিয়মিত শব্দ শুনা পাই থাকে তেন্তে ই আপোনাৰ বাবে অতিকৈ মংগল ও শুভ হয়। ই আপোনাক আহিব লগা সময়ত দেৱী লক্ষ্মীৰ শুভ দৃষ্টি আপোনাৰ ওপৰত থকাটো বুজায়। ইয়াৰ দ্বাৰা আহিব লগা সময়ত আপোনাৰ জীৱনত নতুন সলনি ঘটিব পাৰে আৰু ভৱিষ্যত আপোনাৰ কোনো অৰ্থ চিন্তা আদি দূৰ হৈ উঠিব পাৰে। এনে সংকেত পোৱাটোক বহুতো শুভ মানা হয়। বন্ধুসকল, ইয়াৰ উপৰিও যদি পুৱাৰ ভাগত শুই উঠাৰ পাছতেই আপোনাৰ প্ৰথম দৃষ্টি দৈ বা ঘিউৰ ওপৰত পৰে তেন্তে ইয়াকো বহুতো শুভ মানা হয়। ইয়াৰ লগতে যদি কোনো ব্যক্তিয়ে ৰাতিপুৱাৰ ভাগত পায়ে কুঁহিয়া দেখা পায় বা কুঁহিয়াৰ দৰ্শন হয় তেন্তে ইয়াকো অতিকৈ শুভ মানা হয়। ই আপোনাৰ আহিব লগা সময়ত অৰ্থ দিশত সফলতা পোৱাটো বুজায়। ইয়াৰ লগতে পুৱাৰ ভাগত শংখধ্বনি, নাৰিকল, ময়ূৰ চৰাই, হাঁহ, ফুল বা গৰু মাতাৰ দৰ্শন পোৱাটোক বহুতো শুভ মানা হয়। যদিহে যাত্ৰাৰ সময়ত পানী ভৰি থকা কলহ দেখা পায় তেন্তে আপোনাৰ যাত্ৰা বহুতো শুভ হয়। ইয়াৰ বাহিৰেও যদি কেনেবাকৈ শুক্ৰবাৰে ঘৰৰ পৰা যাত্ৰা কৰাৰ সময়ত যদি সৰু ছোৱালীয়ে কলহত পানী লৈ আহি থকা দেখা পায় তেন্তে বুজিব যে মা লক্ষ্মীৰ দৃষ্টি আপোনাৰ ওপৰত, আপুনি ভৱিষ্যত আৰ্থিক ৰূপত লাভান্বিত হ'ব পাৰে। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি চাই আপোনালোকৰ ভাল লাগিলে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিবলৈ নাপাহৰিব। জয় মা মহালক্ষ্মী।